আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ একেবাৰে ঘৰৰ পিছফালৰ পৰা আৰু আপোনালোকে দেখিছে পিছফালে এইফালে কঠিনী আছে হয় আপোনালোকে গম পায় যে মোৰ পাৰ্মিনেণ্টকৈ তেনেদৰে ষ্টুডিঅ' এটা নাই যিহেতু যিহে গৰম পৰিছে সেইফালে সেইকাৰণে ভাবিলোঁ আজি পিছফালৰ পৰাই আৰম্ভণি কৰি দিওঁ যিহেতু বতাহ অলপ অলপকৈ মাৰি আছে আৰু বতাহ মাৰি থাকিলেতো ভালেই লাগে আৰু ঘৰৰ ভিতৰতো গম পায়েই আৰু ষ্টুডিঅ' নাই আপোনালোকৰ মৰম চেনেপে আগন্তুক দিনত হয়তো নতুনকৈ ভালদৰে এটা ষ্টুডিঅ' বনাবলৈ চেষ্টা কৰিম ছ' সেইবাবে পিছফালেকে আহিলোঁ বতাহ মাৰি আছে ভাবিলোঁ আজি ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰোঁ এইখিনিতে আৰু এটা সৰুকৈ কথা কওঁ আপোনালোকে হয়তো নিশ্চয় গম পায় বহুত বেছি জনা অলপ যে এনেকুৱা ধৰণৰ আমি যিমানেই যিমান আমাৰ ধন সম্পত্তি অশ্চৰ্য নাথাকক কিয় এদিন আমি প্ৰকৃতিৰ লগতে বিলীন হৈ যাব লাগিব সেইটো হৈছে চিৰন্তন সত্য বাৰু বহুত বেছি কৈ দিলোঁ আজিৰ ভিডিঅ'টো কেনেধৰণৰ হ'ব আপোনালোকে ভিডিঅ'টো সামিলে আৰু টাইটেল দেখি নিশ্চয় গম পাইছে হয় আপোনালোকে গম পাইছে কি জুলাই মাহত আকৌ নতুনকৈ অসম পুলিচত নিযুক্তি আৰম্ভ হ'ব তো সেই নিযুক্তিত আৰম্ভ হ'ব যিহেতু আপোনালোকে কিদৰে প্ৰস্তুতি চলাইছে বা কেনেদৰে প্ৰস্তুতি চলাব আৰু ডকুমেণ্ট কি কি লাগিব সেই যেতিয়া নিযুক্তি বিজ্ঞাপন ওলাব তো সেইখিনি ভিডিঅ'ৰ বিষয়ে আজি ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো অলপ পৰিষ্কৃম নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিলোঁ এতিয়া কথাটো হ'ল এনেকুৱা ধৰণৰ যেতিয়া বিজ্ঞাপন ওলাব আপুনি যিকোনো ক্ষেত্ৰতে হওক কষ্ট কৰিবই লাগিব এতিয়া বিজ্ঞাপন ওলালে যদি আপুনি তেনেদৰে ৰৈ থাকে তেতিয়া কি হ'ব আপুনি ভবামতে এটা ভাল ফলাফল নাপাব চ' সেইবাবে কৈছোঁ আপোনালোকক যে আপোনালোকে এতিয়াৰ পৰাই প্ৰস্তুতি চলাওক যেনেধৰণে অসম পুলিচৰ কাৰণে আপোনালোকে জানেই কিমানখিনি টাফ হৈ গৈ আছে কিমানখিনি কাট অফ মাৰ্ক বেছি হৈ গৈ আছে চ' সেইবাবে আপোনালোকে প্ৰত্যেকটো আপোনালোকে বিভাগতে অৰ্থাৎ প্ৰত্যেকটো ষ্টেজতে আপুনি কি হ'ব লাগিব আপোনালোকে পাৰ্ফেক্ট হ'ব লাগিব এক্সিলেণ্ট হ'ব লাগিব তেতিয়া আপুনি ভবামতে শেষ পৰ্যায়ত যেতিয়া ফাইনেল ৰিজাল্ট দিব তেতিয়া আপোনালোকে ভবামতে এটা ভাল ফলাফল পাব তো সেইবাবে এতিয়াৰ পৰা আপোনালোকে দৌৰা আৰম্ভ কৰক যিহেতু এনেদৰে নাভাবিব যে আপোনালোকে যেতিয়া বিজ্ঞাপন ওলাব তেতিয়াহ'লে দৌৰিম বুলি এটা কথা মন কৰিব আপুনি যদি কাইলৈ দৌৰিম বুলি ভাবি আছে কিন্তু আপোনাৰ নিচিনা হাজাৰজন যি নিবনুৱা আছে তেওঁ ভাবি আছে যে প্ৰত্যেক দিনাখনিয়ে তেনেদৰে দৌৰা আৰম্ভ কৰি দিছে তেনেহ'লে দৌৰ আৰম্ভ কৰক জাপ আৰম্ভ কৰক বাকী বাকীখিনি আপোনালোকৰ ৰিটাৰ্ণৰ বাবে যিখিনি প্ৰস্তুতি চাব লাগে আপোনালোকে কিতাপ পঢ়ক তেতিয়া আপোনালোকে ভালদৰে ভবামতে ফলাফল পাব এতিয়া মূল কথাটো হ'ল যেন ডকুমেণ্ট কি কি লাগিব এতিয়া ডকুমেণ্ট কি কি লাগিব বুলি ক'লে এতিয়ালৈকে বিজ্ঞাপন ওলোৱাই নাই তথাপিতো আপোনালোকে মন কৰিব আপোনালোকৰ এডুকেশ্যন কোৱিফিকেশ্যন নালাগিব আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী হওক মেট্ৰিকৰ হওক যি নহয় সেইখিনি আপোনালোকৰ ডকুমেণ্টখিনি আপোনালোকে ভালদৰে সেইখিনি আপোনালোকৰ সেইখিনি আই তাৰ উপৰি আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জৰ কাৰ্ডটো আপোনালোকৰ আপোনালোকে এক্সপায়াৰ হৈছে নেকি ডেটটো আপোনালোকে চাই ল'ব যদি হোৱা নাই তেনেহ'লে আপোনালোকে সেইখিনি ৰিনিউ যদি হওয়া নাই কোনো কথা নাই যদি হয়ে গেছে ৰিনু কৰি করে লোক আরও যদি আপনার এন সি সি সার্টিফিক আছে ধর আপনার সিভিল ডিফেন্সর সার্টিফিকেট আছে কম্পিউটার সার্টিফিকেট আছে তো নিশ্চয় নিজের কারণে ভালোই হবো কোনো কথা নাই আর এলাকায় যেহেতু আপডেট ওলো নাই আপনার বিজ্ঞাপন ওলো নাই যে আপনার সেইখান এক্সট্রা সার্টিফিক থাকলে মার্ক থাকবে না থাকে তথাপিত থাকলে আপনার নিজের কারণে ভাল বুড়ো যিনি হোক সেই নিজের সার্টিফিক আপনার যদি যার ওর আছে আসে কিন্তু এটা কথা মন রাখব আপনার রিটার্ন আর আপনাদের দৌরত ভালদরে এক্সিলেন্ট দেখাব মেইনলি দৌরত আপনার ক্লিয়ার করেন কৰিবই লাগিব চ' সেইবাবে আপোনালোকে ভালদৰে কষ্ট কৰক যদি আগতে আপোনালোকে বহুতো কষ্ট কৰি পিনি ফাইনেলত আপোনালোকে ভবামতে আপোনালোকে চাকৰিটো নাপালে আগৰ যোৱা যিবোৰ চাকৰি হৈ গ'ল আপোনালোকে হতাশ কেতিয়াও নহ'ব আপোনালোকে কষ্ট কৰি যাওক এদিন নিশ্চয় আপুনি ভবামতে এটা ভাল ফলাফল পাব আপোনালোকে সেইখিনিয়ে কষ্ট কৰিবই লাগিব চ' সেইবাবে কৈছোঁ বিজ্ঞাপন যিহেতু জুলাইত ওলোৱা কথা আছে কেতিয়া ওলাব মাহৰ কোনখিনি তাৰিখে ওলাব সেইখিনি হয়তো আপডেট আহিব চ' সেইবাবে এতিয়াৰ পৰা আপোনালোকে ভালদৰে প্ৰস্তুতি চলাই থাকক নিশ্চয় এদিন আপোনালোকে সফল হ'ব চ' য'ত নতুন যদি কিবা আপডেট আহে আপোনালোকৰ ভিডিঅ'ৰ জৰিয়তে জনাবলৈ মই চেষ্টা কৰিম আপোনালোকক সেইবাবে কৈছোঁ ভিডিঅ'টো লাষ্টলৈ চোৱাৰ বাবে বহুত বেছি ধন্যবাদ আৰু যিসকলে নতুনকৈ চাই আছে চেনেলটো চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেল এখনটো প্ৰেছ কৰি অল কৰি দিবা যাতে নতুন ভিডিঅ' দিলে তোমালোকে আগতীয়াকৈ চাবলৈ পোৱা শেষত আকৌ কম কেতিয়াও হতাশ নহ'বা এদিন কৰ্ম কৰি যোৱা ভাল ফল পাবাই ভবা মতে চ' জীৱনটো তেনেকুৱাই চবৰে একেই নহয় চ' এদিন নিশ্চয় তোমালোকে ভাল ফলাফল পাবা আৰু সেইটোৱে আশা কৰিছোঁ